नमस्कार गुड मर्निंग সকলোকে খুবই ধুনিয়া লাগিছে আপোনাৰ বাবে এইটো হৈছে কটন উনি খুবই ধুনিয়া গুণা আৰু হতা ধুনিয়া কৰি কৰা হৈছে এখন হ'ব মেখেলাখন মেখেলাখন হ'ব খুব ধুনিয়া এজোৰা লব পাৰিব 2400 টকা ধুনিয়া কৰি ৰেডি টুয়ে থাকিব আৰু এজোৰ হৈছে কটন উনি খুবই ধুনিয়া এজোৰ কালৰটো অকণমান লাইট কালৰ হ'ব এজোৰা ধুনিয়া কৰি বনোৱা হৈছে ইয়াৰ দাম হ'ব 2400 টকা এখন হ'ব মেখেলাখন 2400 টকা ধুনিয়া কৰি ৰেডি টুয়ে থাকিব আৰু এজোৰ হৈছে স্কাই ব্লু কালৰত খুবই ধুনিয়া গুণা আৰু হুতা ধুনিয়া কৰি বনোৱা হৈছে এনেকে মাজে মাজে বুটা কৰা হৈছে আৰু মেখেলা হ'ব এখন এজোৰ ল'ব পাৰিব 2400 টকা আৰু এজোৰ হৈছে খুবই ধুনিয়া পিচ কালৰ টাইপত ধুনিয়াকে বনোৱা হৈছে এজোৰ মাজে মাজে এনেকে বুটা কৰা হৈছে আৰু মেখেলা হ'ব এখন এজোৰ ল'ব পাৰিব 2400 টকা ভাল লাগিলে স্ক্রিনশট লৈ আমাৰ 7002708933 নম্বৰটো শেয়ার কৰিবলৈ নাপাহৰিব এজোৰ হৈছে কটন উনিত খুবই ধুনিয়া এনেকে মাজে মাজে বুটা কৰা হৈছে আৰু মেখেলা হ'ব এখন এজোৰ ল'ব পাৰিব 2400 টকা 2400 টকা ধুনীয়াকৈ ৰেডি টুয়ে থাকিব এজোৰ হৈছে খুবই ধুনীয়া ইয়েলো কালৰত বনোৱা হৈছে ধুনীয়াকৈ এনেকৈ ধুনীয়াকৈ বনোৱা হৈছে ইয়েলো কালাৰত গুণা আৰু সূতাত এখন হ'ব মেখেলাখন এইযোৰ ল'ব পাৰিব 2300 টকা আৰু এইযোৰ হৈছে